নির্বাচনের মই ভোট দিবলৈ যাব লাগে মই আহিবলগীয়া হৈছে নগাঁও সদর থানা যোৱাকালি ৰাতি এক বজাত কেইবাজনো ল'ৰা অস্ত্ৰ শস্ত্ৰ লৈ মোৰ ঘৰত প্ৰৱেশ কৰিব খোজে অশ্লীল গালি আপুনি তোক ঠিক কৰি দিম তই কি ভাবিছ এনেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি কৰে আমাৰ ওপৰৰ পৰা আমাৰ মানুহে তাৰ আগতে ইয়াত অহাৰ আগত এখন ফটো নোমান ইছলাম নামৰ ল'ৰাজনৰ পৰা নিজে আপলোড কৰে এখন আপলোড কৰিছে নোমান ইছলাম আপলোড কৰাৰ পিছত তেওঁলোকে যি কৰিছে সেইটো আমি ওপৰৰ পৰা আমাৰ মানুহে ফটো তুলি ৰাখিছে এটা আপোনালোকক মই দি দিম গতিকে কি পৰ্যায় পাইছেগৈ আজি ৰাজনীতি সেই কথাখিনিকে আপোনালোকক দেখাইলোঁ মই লগে লগে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ৰাতি গোটেইটো আপলোড কৰিছোঁ আৰু এই বিষয়ে কথাখিনি জনাইছোঁ তেওঁলোকে যাওঁ কি কৰে তাৰপিছত মই গোটেই কথাখিনি আজি ইলেকশ্যনৰ পিছত গোটেই কথাখিনি ভাবিছিলোঁ।